Hello everyone, welcome to Biofusion. Today the topic of interest is pollination, পরাগযোগ, from the chapter Sexual Reproduction in Flowering Plant, সপুষ্পক উদ্ভিদৰ যৌন প্ৰজনন. So এইটো চেপ্টাৰৰ আমি আজি এটা বহুত ইন্টাৰেষ্টিং টপিক লৈ আহিছো যাৰ নাম হ'ল pollination বা পরাগযোগ. তো আৰম্ভ কৰো, বেছি দেৰি নকৰো, হয় না নাই? নোট লাগিলে মেসেজ তো দিবাই এই নাম্বাৰত, হয় না নাই? যেটো নাম্বাৰ ইয়াত আহি আছে এই নাম্বাৰত মেসেজ দিবা, ঠিক আছে? ওকে, অসমীয়া নোটো আছে, ইংলিশ নোটো আছে. আৰম্ভ কৰো, বেছি দেৰি নকৰি. সৰু টপিক, বহুত ইন্টাৰেষ্টিং টপিক, বহুত কথা জানিব পাৰিবা যিবিলাক আগত জনা নাছিলা. তো ওকে, তো এই যে পলিনেশন শব্দটোৰ যেটো আহিছে, দ্যাট পলিনেশন ওয়ার্ড দিস ওয়ার্ড কেম ফ্রম দ্য গ্রিক ল্যাটিন ওয়ার্ড দ্যাট মিন্স স্মুথ সারফেস. কিয় বা আহিছে এইটো গমেই পাইছা, কাৰণ পলেনটো আহি ষ্টিগমাত যেতিয়া বহে তো বহাটোক কোৱা হৈছে পলিনেশ্যন, আৰু ইয়াৰ লেটিন নেমটো যে দিছে স্মুথ সারফেস দিয়াৰ কাৰণটো এইটোৱে, হয়নে নাই? তো পলিনেশ্যনৰ মিনিং কি জানিছিলা আজিৰ আগতে? নাজানিছিলা? ওকে, তো অসমীয়াত কোৱা হয় পৰাগযোগ. তো ঠিক আছে, ডেফিনেশ্যন কৰি লওঁ. ইয়াত কি হয় ঘটনাটো? পলিনেশ্যন মানে ধৰা এইটো এটা ফ্লাৱাৰ, আৰু এই ফ্লাৱাৰ এইটো হ'ল ষ্টিগমা, আৰু এইটো হ'ল এন্থাৰ. তো এইটো কি এইটো হ'ল এন্থাৰ, আৰু এইটো হ'ল ষ্টিগমা. এই এন্থাৰৰ পৰা পলেন আহি ষ্টিগমাত পঢ়াটো কোৱা হয় পলিনেশ্যন. কি ক'ল আকৌ? যে ফ্লাৱাৰৰ এন্থাৰৰ পৰা পলেন আহি ষ্টিগমাত পৰিলে যিটো ৱেট আহি পৰে সেইটো ৱেক কোৱা হয় পলিনেশ্যন. তো পলিনেশ্যন কেনেকুৱাকৈ হ'ব পাৰে? ডিফাৰেণ্ট ৱেজত হ'ব পাৰে. চ' দেয়াৰ উইল বি চাম এজেণ্ট, একচুৱেলি যিবিলাক এজেণ্টে এই পলিনেশ্যনটো কৰায়. যি এজেণ্ট কি হ'ব পাৰে? বতাহ হ'ব পাৰে, পানী হ'ব পাৰে, বেলেগ ইনচেক্ট পোক পতংগ হ'ব পাৰে. চ' কোনোবা পোক পতংগ বা বতাহ পানীৰ দ্বাৰা যদি ইয়াৰ পৰা এন্থাৰৰ পৰা পলেন আনি ষ্টিগমাত যদি পেলায় সেই প্ৰক্ৰিয়াটোকে কোৱা হয় পলিনেশ্যন. বুজিলা নে? ত' পলিনেশ্যন ইজ এ প্ৰচেছ দ্যাট পলেন ফ্ৰম এন্থাৰ টু ষ্টিগমা. বুজি পাইছা নাই? তো পলেন এন্থাৰৰ পৰা ষ্টিগমা আহা প্ৰচেছটোকেই কোৱা হ'ব পলিনেশ্যন. ওকে, তো এই পলিনেশ্যন টপিকটো আজি লৈ আহিছোঁ. পলিনেশ্যন তিনিটা টাইপছৰ হ'ব পাৰে, তিনিটা টাইপছেৰে পলিনেশ্যন হ'ব পাৰে. চ' দ্যাটছ আণ্ডাৰ টপিক কল টাইপছ অফ পলিনেশ্যন বা পৰাগযোগৰ প্ৰকাৰ. তো কি প্ৰকাৰ চাই লওঁ. এটা হ'ল অট'গেমি. কি এটাৰ নাম? অট'গেমি বা স্বযুগ্মন বা সেলফ পলিনেশ্যন বুলি কোৱা হয়. ছেকেণ্ড হ'ল গেটন'গেমি, তাক অসমীয়াতো গেটন'গেমি কোৱা হয়. থাৰ্ড হ'ল জেন'গেমি বা ইতৰ পৰাগযোগ. চ' দ্য পলিনেশ্যন আৰ থ্ৰী ইন টাইপছ: অট'গেমি, গেটন'গেমি এণ্ড জেন'গেমি. তো এইটো এটা কুৱেশ্যন হ'ব পাৰে যে পৰাগযোগৰ প্ৰকাৰ কি কেইটা কি তো আহিব পাৰে, হয়নে নাই? তো আমি প্ৰথমটো আৰম্ভ কৰোঁ. অট'গেমি বা সেলফ পলিনেশ্যন কাক বুলি কোৱা হয়? অট'গেমি বা সেলফ পলিনেশ্যন বুজাৰ কাৰণে সহজ, তোমালোকে ইয়াত ধ্যান দিবা. মই যিটো আঁকিছোঁ এইটোৰ ওপৰত ধ্যান দিবা. চ' ইটছ এ ফ্লাৱাৰ, এইটো এটা ফ্লাৱাৰ. মই কিন্তু অট'গেমি বা সেলফ পলিনেশ্যন বুজাই আছোঁ. চ' এই ফুলৰ ধৰা ফুলটো দেখিছা? তো এই ফুলৰ এই মাজৰটোৰ নাম কি আৰু দুটা ছাইডৰ দুটাৰ নাম কি গমেই পাইছা? মাজৰটো হ'ল ষ্টিগমা, কাৰ্পেলৰ ষ্টিগমা, আৰু এই ছাইডৰ দুটা মই যে আঁকিছোঁ এইটোতো হ'ল এন্থাৰ, য'ত পলেন থাকে. তো ইয়াত পলেন আছে ধৰা. তো পলেন এই অট'গেমি বা সেলফ পলিনেশ্যন কোৱা হয় কাক? যে সেম ফ্লাৱাৰ, সেম প্লান্ট, সেম ফ্লাৱাৰ, দ্যাট মিন্স বাইসেক্সুৱেল ফ্লাৱাৰ. বাইসেক্সুৱেল ফ্লাৱাৰ মানে উভয়লিংগী ফুল. দুটাই সেক্স ইয়াতে আছে. চোৱা, দ্যাট ফিমেল পাৰ্ট এণ্ড মেল পাৰ্ট, বোথ দ্য পাৰ্টছ আৰ ইন এ সেম ফ্লাৱাৰ. তো একেই ফুলত যদি দুটা পাৰ্টছে থাকে, কি থাকে? ষ্টিগমাও থাকে, এন্থাৰো থাকে, তেনেহ'লে কি কোৱা হ'ব? তাক বাইসেক্সুৱেল ফ্লাৱাৰ কোৱা হ'ব. আৰু বাইসেক্সুৱেল ফ্লাৱাৰতে বেছিভাগ অট'গেমি হোৱা দেখা যায়. সেলফ পলিনেশ্যন মানে কি? নিজৰ মাজত নিজে পলিনেশ্যন কৰাই দিয়া. তো ইয়াতে কি হৈছে? এন্থাৰৰ পৰা পলেন আহি সেম ফ্লাৱাৰৰ ষ্টিগমাত আহি পৰিছে. বুজি পাইছা না? পিকচাৰটো এনেকুৱা হ'ব, ইয়াৰ পৰা ইয়াতে আহি পৰিছে. চোৱা, ইয়াৰ পৰা নিজৰটোতেই. So নিজৰ ফুলত নিজৰ পলেন নিজৰ ষ্টিগমাত আহি পৰা. So same flower
সেম ফ্লাৱাৰ এন্থাৰ আৰু ষ্টিগমাৰ মাজত যদি পলিনেশ্যন হয় তেনেহ'লে তাক কোৱা হয় অটোগেমি অটো মানে নিজৰ আৰু সেলফ পলিনেশ্যন মানে নিজৰ পলিনেশ্যন নিজৰ মাজত নিজেই তো সেম ফ্লাৱাৰ বাইসেক্সুৱেল ফ্লাৱাৰত কি থাকে এন্থাৰৰ পৰা পলেন আহি ষ্টিগমাত পৰিলে সেম ফ্লাৱাৰতে যদি পৰে তেনেহ'লে তাক কোৱা হয় অটোগেমি আৰু যদি অটোগেমি প্লান্টে নিবিচাৰে সঁচাকৈ তো প্লান্টে যদি অটোগেমি কিয় নিবিচাৰে কাৰণ প্লান্টৰ যদি অটোগেমি হয় তেনেহ'লে ইনব্ৰিডিং ডিপ্ৰেশ্যন দেখা যায় ইনব্ৰিডিং ডিপ্ৰেশ্যন মানে কি ইনব্ৰিডিং ডিপ্ৰেশ্যন শব্দটো জানি ল'বা ইনব্ৰিডিং ডিপ্ৰেশ্যন ইনব্রিডিং ডিপ্রেশন মানে কি যদি অটোগেমিত ইনব্রিডিং ডিপ্রেশন দেখা যায় তার মানে কি নিজৰ মাজতে নিজৰ পলেনটো যদি নিজৰ ষ্টিগমাত আহি পৰে তেনেহ'লে নতুন প্লান্টৰ পৰাতো পলেন আহি নপৰিল তাৰ মানে তাৰ কোনো জেনেটিক ভেৰিয়েশ্যন নাই তাৰ মানে কি সেম ফ্লাৱাৰত যদি পলেন আহি সেম এন্থাৰত পৰে তেনেহ'লে কোনো নতুন ডিএনএ আহি ইয়াত লগত কি জাইগট ফৰ্ম নকৰিলে তাৰ মানে পলেনটো যদি বেলেগ এটা গছৰ পৰা আহে তেনেহ'লে বেলেগ গছৰ কেৰেক্টাৰখিনি আহি যায় বুজি পাইছে না নাই তো এটা নতুন ধৰণৰ এটা উদ্ভিদৰ সৃষ্টি হয় যিটো ভাল কেৰেক্টাৰ হ'ব পাৰে বেয়া কেৰেক্টাৰ হ'ব পাৰে যিয়েই হওক ভালেই বিচাৰে প্লান্টে তো বেলেগ পলেনত বেলেগ ডিএনএ আৰু মানে আহি ইয়াতে জাইগট ফৰ্ম কৰা নাই যাৰ কাৰণে নেকি ইনব্ৰিডিং ডিপ্ৰেশ্যনত দেখা যায় তাৰ মানে কি সেম প্লান্টৰে সৃষ্টি হয় কোনো ধৰণৰ জেনেটিক ভেৰিয়েশ্যন নাথাকে তাৰ মানে কোলনৰ সৃষ্টি হয় বুজি পাইছে না নাই কোলন মানে সেম প্লান্টৰ সৃষ্টি হয় তো সেইটোৱে তো অটোগেমিত কি হয় ইনব্ৰিডিং ডিপ্ৰেশ্যন দেখা যায় মনত ৰাখিবা ইনব্ৰিডিং ডিপ্ৰেশ্যন শৰ্টকাটত ক'বলৈ গ'লে সো দেয়াৰ উইল বি নো ভেৰিয়েশ্যন ইন দ্য প্ৰজেনি there will be no variation in the genetic variation in the progeny there will be clones in the progeny to autogamy বুজি পালা এতিয়া তো অটোগেমিৰ এটা ফাইনেষ্ট এক্সাম্পল তোমালোকৰ কিতাপত দেখাইছে সেইটো এক্সাম্পলৰ কথা মই এতিয়া আলোচনা কৰিম সো কেইটামান প্লান্টৰ কথা কৈছে ইজি ভায়োলা তোমালোকে শুনিছানে পাঞ্চি ফ্লাৱাৰ শুনা নাই পাঞ্চি তো ভায়োলা নাইবা অক্সিলিছ এইবিলাক প্লান্টৰ কথা এক্সাম্পল দি তোমালোকৰ অটোগেমি তোমালোকৰ এনচিইআৰটিয়ে বুজাবলৈ চেষ্টা কৰিছে তিনিটা প্লান্টৰ নাম দিছে এটা ভায়োলা দিছে লোকাল নেম পাঞ্চি কমন নেম অক্সিলিছ আৰু কমেলিনা নামৰ আৰু এটা প্লান্টৰ এক্সাম্পল দিছে এণ্ড কমেলিনা চাবা তোমালোকে এই তিনিটা এক্সাম্পল দিছে তোমালোকৰ প্লান্টে অটোগেমিৰ এটা এক্সাম্পল দিছে যে এই প্লান্টবিলাকত দুই ধৰণৰ ফুল দেখা যায় এটা গছত দুই ধৰণৰ ফুল দ্যাট ইজ ইন্টাৰেষ্টিং ওৱান এটা গছত দুই ধৰণৰ ফুল কেনেকৈ হ'ব এইবিলাক গছত এটা গছত দুই ধৰণৰ ফুল দেখা যায় কেনেকুৱা চোৱা তো এইটো ধৰা এটা গছ এই গছত কি হয় এইবিলাক হ'ল তাৰ পাত তো ইয়াতে এটা ফুল ধৰা দেখা যায় আকৌ ইয়াৰ গুৰিৰ ফালে কিছুমান এনেকুৱা ষ্ট্ৰাকচাৰ দেখা যায় তোমালোকৰ কিতাপতো পিকচাৰ দিয়া আছে তো ইয়াত চোৱা সে ভায়োলা বা পাঞ্চিত কি হয় ওপৰতো ফ্লাৱাৰ দেখা পাই আছা ইয়াৰ তলতে এইবিলাকো একচুৱেলি ফ্লাৱাৰ হয় কিন্তু দেখা তেনেকুৱা লাগিব যে কলিজেনহে কিন্তু কেতিয়াও নুফুটে তো ইয়াত দুই ধৰণৰ ফুল আছে এই গছত এটা হ'ল ফুটে বা ফুলে ব্লুম হয় এইটো চোৱা এটা হ'ল ফুটে বা ব্লুম হয় ইয়াৰ এন্থাৰ আৰু ষ্টিগমা এক্সপ'জড এণ্ড্ৰচিয়াম গাইনচিয়াম এক্সপ'জড বাহিৰৰ ফালে ওলাই থাকে কিন্তু ইয়াত আৰু এক প্ৰকাৰ ফুল আছে এইটো এক প্ৰকাৰ ফুল আৰু এইটো এটা ফুল দিছ ইজ ওৱান টাইপ অফ ফ্লাৱাৰ এনাদাৰ টাইপ অফ ফ্লাৱাৰ ইজ দিছ চ' এই ছেকেণ্ড টাইপৰ যিটো ফ্লাৱাৰ ক'লোঁ এইটো একদম বেছৰ পৰা হয় বেছিভাগ তো এই ফ্লাৱাৰ দুই প্ৰকাৰৰ ফ্লাৱাৰ ইয়াত দেখা পাইছা তো ইয়াৰ ওপৰত যিটো কমন চব প্লান্টতে থাকে মই যে প্লান্টটো আঁকিলোঁ য'ত দুই ধৰণৰ ফ্লাৱাৰ থাকে সেইবিলাকৰ এক্সাম্পল কিন্তু এইবিলাক তো ইয়াত কি এটা অপেন ফ্লাৱাৰ ব্লুম হয় নৰ্মাল কমন ফ্লাৱাৰ য'ত এণ্ড্ৰচিয়াম গাইনচিয়াম এক্সপ'জ থাকে আৰু এটা ফ্লাৱাৰ যে কেতিয়াও নুফুটে চ' কেতিয়াও ব্লুম নহয় অলৱেজ ক্ল'জড থাকে এণ্ড্ৰচিয়াম গাইনচিয়াম ভিতৰত থাকে ক্ল'জড থাকে কেতিয়াও এণ্ড্ৰচিয়াম গাইনচিয়াম বাহিৰত মুক্ত হৈ নাথাকে মনত ৰাখিবা তো যিটো অপেন কমন সেইটো কোৱা হয় চেছমোগেমাছ কি কোৱা হয় চেছমোগেমাছ ফ্লাৱাৰ চেছমোগেমাছ ফ্লাৱাৰ মানে কি
অসমীয়াত কৈছে মুক্ত জননাংগী ফুল মুক্ত মানে খোলা জননাংগী মানে জনন অংগসমূহ খোলা তাৰ মানে দিস সেসমোগেমাছ ফ্লাৱাৰ্স আৰ কমন টাইপ অফ ফ্লাৱাৰ্স এণ্ড দ্যাট সেসমোগেমাছ এণ্ড অ্যানাদাৰ ইজ দ্যাট ইজ অলৱেজ ক্লোজড নেভাৰ ব্লুম সো যেটো কেতিয়াও নুফুলে সেইটো হ'ল ক্লেষ্টগেমাছ কি গেমাছ ক্লেষ্টগেমাছ ফ্লাৱাৰ অসমীয়াত কৈছে অনুন্মিলিত কেতিয়াও উন্মলিত নহয় কেতিয়াও উন্মোচিত নহয় কেতিয়াও মিলিত নহয় তো তেনেহ'লে দুই প্ৰকাৰ দেখা পাইছোঁ সেসমোগেমাছ আৰু ক্লেষ্টগেমাছ সেসমোগেমাছ ফ্লাৱাৰ ইয়াতে দেখা পাইছা তাৰ এক্সাম্পল দিছে আৰু ইয়াত 100% দুই নম্বৰ অপশ্যনত 100% এই ফ্লাৱাৰবিলাক অটোগেমিহে কৰে জেনোগেমি কৰে ইয়াত কোনো অটোগেমি কৰে বা সেলফ পলিনেশ্যন কৰে কেতিয়াও এইকেইটাই গাইটোনোগেমি বা জেনোগেমি কৰিব নোৱাৰে কাৰণ কেতিয়াও এই ফ্লাৱাৰবিলাক খোল নাখায় কিন্তু এই ফ্লাৱাৰবিলাক ফাৰ্টিলাইজড হয় এই ফ্লাৱাৰবিলাক ফাৰ্টিলাইজড হৈ সিড হয় বুজি পাইছে দ্যাট ইজ ইণ্টাৰেষ্টিং যে ইটো ক্লোজ থাকে তথাপিও ফাৰ্টিলাইজ হয় কেনেকৈ কাৰণ ইয়াত কোনো পলিনেটৰ নালাগে ইয়াৰ ফুলবিলাকৰ ভিতৰত এণ্ড্ৰচিয়াম আৰু গাইনচিয়াম দুটা একেলগে এনেকুৱাকৈ ওচৰা ওচৰিকৈ থাকে বুজি পাইছে না নাই তো দ্যাট ইজ ইণ্টাৰেষ্টিং ওচৰা ওচৰিকৈ থাকে আৰু ওচৰা ওচৰিকৈ থকাৰ কাৰণে তেওঁলোকৰ এন্থাৰ আহি ষ্টিগমাত লাগি যায় আৰু পলিনেশ্যন হৈ যায় বুজি পালে না নাই সেইকাৰণে তেওঁলোকে নুফুটিলেও ইয়াৰ পৰা বীজ বা ফলৰ সৃষ্টি হয় কিন্তু যদিও 2 নম্বৰ যেটো ক্লেষ্টগেমাছ সেইটো কেতিয়াও নুফুলে কিন্তু ইয়াত কি হয় ফাৰ্টিলাইজেশ্যন হয় পলিনেশ্যন হয় কিন্তু সেইকাৰণে এই ক্লেষ্টগেমাছ ইজ 100% শিওৰ ইট ইজ অটোগেমি বুজি পাইছে না নাই কেতিয়াও বাহিৰৰ পৰা পলিনেটৰে পলিনেশ্যন নকৰে তো তেনেহ'লে এটা কোৱেশ্চন আহিব পাৰে হোৱাট আৰ দ্য ডিফাৰেন্সেছ বিটুইন সেসমোগেমাছ ফ্লাৱাৰ এণ্ড ক্লেষ্টগেমাছ ফ্লাৱাৰ আহিছিলেও তো তোমালোকে কি লিখিবা তেনেহ'লে সেসমোগেমাছ ফ্লাৱাৰ্ছ দেয়াৰ এণ্ড্ৰচিয়াম এণ্ড গাইনচিয়াম অলৱেজ অপেন ইটছ এ কমন টাইপ অফ ফ্লাৱাৰ বাট ক্লেষ্টগেমাছ ফ্লাৱাৰ্ছ দে নেভাৰ অপেন দে নেভাৰ ব্লুম দেয়াৰ এণ্ড্ৰচিয়াম এণ্ড গাইনচিয়াম লাইজ ইনচাইড দ্য ফ্লাৱাৰ বুজি পালা নাই বা সেকেন্ড পয়েন্ট লিখিব পাৰা দ্য অটোগেমি কনফাৰ্মড ইন দ্য ক্লেষ্টগেমাছ ফ্লাৱাৰ but autogamy is not confirmed gametogamy and xenogamy can occur in this type 1 flower বুজি পাইলা না নাই ইভেন ইয়াতে অটোগেমি হ'ব ইয়াত তিন টাইপে হোৱাৰ সম্ভাৱনা আছে এক নম্বৰত অটোগেমি হোৱাৰ সম্ভাৱনা আছে গাইটেনোগেমি হোৱাৰ সম্ভাৱনা আছে জেনোগেমি হোৱাৰ সম্ভাৱনা আছে কাৰণ ই ওপেন বুজি পাইছা না নাই সো কিন্তু ই ক্লোজড গতি 100% 2 নম্বৰ ক্লেষ্টগেমাছ এইটো 100% অটোগেমিৰ এক্সাম্পল আৰু এই দুই ধৰণৰ ফ্লাৱাৰ একে সেম গছতে পোৱা যায় ভায়োলা অক্সিলিছ আৰু কমেলিনা প্লান্টত বুজি পালা নে তোমালোকে ইন্টাৰনেটত পিকচাৰবিলাক সাৰ্চ কৰি দেখিব পাৰিবা তেতিয়া তোমালোকে গম পাবা যে কেনেকুৱা প্লান্ট হয় ওপৰত এক প্ৰকাৰ ফুল তলত এক প্ৰকাৰ ফুল ওপৰৰ ফুলটো ফুটে তলৰ ফুলটো কেতিয়াও নুফুটে কিন্তু দুটা ফুলেই ফাৰ্টিলাইজেশ্যন হয় হা বুজি পালা নে ওকে গুড তো আমি তেনেহ'লে অটোগেমি শেষ কৰিলোঁ তো ইমান দূৰলৈকে আমাৰ আছিলে অটোগেমি তো অটোগেমি যেহেতু শেষ মই এইখিনি মুছি দিছোঁ তোমালোকৰ সময় বচোৱাৰ কাৰণে মই এইবিলাক কি কৰি থাকোঁ মই আগতে লিখি লৈছোঁ যাতে তোমালোকৰ সুবিধা হয় গাইটেনোগেমি টাইপস অফ পলিনেশ্যনৰ ওৱান টাইপ over now next types is gaitenogomy কেনেকুৱা চোৱা this is a flower but same plant but two different flower ইয়াত দেখা plant কিন্তু same but two different flower 1 flower 2 ইয়াতে কি হয় pollination হয় same plant but the pollination done in two different flower from this flower anther to another flower stigma এই ফ্লাৱাৰৰ এন্থাৰৰ পৰা পলেন আহি another flower stigma যদি পৰে তেনেহলে তাক কোৱা হয় গাইটেনোগেমি কি কোৱা হয় গাইটেনোগেমি তো গাইটেনোগেমিত ইনব্রিডিং ডিপ্রেশন ইয়াতেও হয় কারণ সোয়া সেম প্লান্ট যেহেতু ডিএনএ এই প্লান্টও তো সেম ইয়ার এই ফ্লাওয়ারও তো সেম ডিএনএ এই প্লান্টও তো সেম ডিএনএ ইয়ার পলেনে তো জি ডিএনএ ইয়ার স্টিগমা তো সেম ডিএনএ গতিকে কি হয় নিজর মাজতে পলিনেশন হওয়া দেখা যায় দিস ইজ এ ওয়ান টাইপ অফ সেলফ পলিনেশন ইনব্রিডিং ডিপ্রেশন ইয়াতেও হয় বুঝি পাইছ না নাই কোনো জেনেটিক ভেরিয়েশন নতুন প্রজনিত দেখা না যায় কোনো ইয়াত সব ক্লোনহে হয় গতিকে অটোগেমি আৰু গাইটেনোগেমিৰ মাজত জেনেটিক্যালি কোনো ডিফারেন্স নাই বুঝি পাইছে না কিন্তু ইয়াৰ দুটা ডিফারেন্ট ফ্লাৱাৰৰ মাজত হৈছে কাৰণে ইয়াৰ নাম হ'ল গাইটেনোগেমি বুজি পালা নাই তো এতিয়া আমি গাইটেনোগেমি শেষ হৈ গ'ল এতিয়া আমি পঢ়িম লাষ্ট ওয়ান ইজ জেনোগেমি জেনো মানে ডিফারেন্ট
ইয়াত দুটা ডিফারেন্ট প্লান্ট, এইটো এটা প্লান্ট আৰু এইটো এটা প্লান্ট, এইটো এটা প্লান্ট। সো ইয়াত তেনেহ'লে দুটা প্লান্ট দেখা পাই আছো, ডিফারেন্ট প্লান্ট। সো প্লান্ট 1 প্লান্ট 2। সো যদি এই প্লান্টৰ পলেন আহি যদি এই ষ্টিগমাত আহি পৰে তেনেহ'লে তাক কোৱা হয় জেনগেমি, অসমীয়াত কোৱা হয় ইতৰ পৰাগযোগ। So the pollen from a different plant to another, the stigma of another plant. So pollen from a different plant of stigma of a different plant যদি pollination হয় তেনেহ'লে তাক আমি কম জেনগেমি। ঠিক আছে? তো জেনগেমি মানে টু ডিফারেন্ট প্লান্ট। ইয়াতে there will be no inbreeding depression here. So ইয়াতে inbreeding depression কিয় নহয়, কাৰণ ইয়াৰ DNA আৰু ইয়াৰ DNA বেলেগ মানে অলপ বেলেগ, তাৰমানে সেম স্পিচিছ হ'ব লাগিব পলিনেশ্যন হোৱাৰ কাৰণে, কিন্তু স্পিচিছ সেম হ'লে কি হ'ব, ডিফাৰেণ্ট DNA পেটাৰ্ণ থাকে তেওঁলোকৰ, অলপ কম বেছি থাকে। গতিকে দুটা ব্লেক DNA হোৱাৰ কাৰণে এটা নতুন ভেৰিয়েশ্যন থকা প্লান্টৰ সৃষ্টি হ'ব, ইয়াত ক্লোন সৃষ্টি নহয়। গতিকে প্লান্টে সদায় জেনগেমি প্ৰিফাৰ কৰে। প্লান্টে অটোগেমি গাইটনগেমিতকৈ জেনগেমি বেছি ভাল পায়, আৰু জেনগেমি কৰাটো প্লান্টে বেছিভাগ প্ৰিফাৰ কৰে। আৰু ইভলিউশ্যনাৰী প্লান্টে বিচাৰে যে ভৱিষ্যতে তেওঁলোকে কি হ'ব, তেওঁলোকে সব প্লান্টেই জেনগেমি কৰিব, আৰু জেনগেমি কৰিলে নতুন নতুন ভেৰিয়েশ্যন থকা প্লান্টৰ সৃষ্টি হয়, আৰু এইটো প্লান্টে বিচাৰে। আৰু ইভলিউশ্যনাৰীতে আৰ গ্ৰ'য়িং লাইক ডেট। বুজি পাইছা নাই? তো প্লান্ট try to avoid the self pollination, plant try to avoid the autogamy or gaetogamy, প্লান্টে সদায় এভয়েড কৰি চলিব খোজে, আৰু তাৰ কাৰণে কিছুমান টেকনলজি গ্ৰ' কৰে। সেই টেকনলজিৰ নাম হ'ল কি, তোমালোকে আৰু এটা বেলেগ টপিক পাবা, সৰু টপিক, মই বেলেগ টপিক বুলি এটা ভিডিঅ' বনাম তাৰ কাৰণে, বহুত ইম্পৰ্টেণ্ট, ধুনীয়া লাগে টপিকটো। তো তাক আমি বেলেগ এটা টপিকত আলোচনা কৰিম, এতিয়া আৰু সেইটো আলোচনা নকৰোঁ। তো অ'কে, এতিয়া এইখিনি তোমালোকে টাইপছ বুজি পালা। সো ডিফাৰেণ্ট টাইপছ, প্ৰথমটো হ'ল অটোগেমি, ছেকেণ্ডটো হ'ল গেটনগেমি, থাৰ্ডটো হ'ল জেনগেমি। বুজিলা নে? অলপ আকৌ মনোযোগ দি দেখিবা, চাবা, বুজি পাইছা ভালকৈ। এতিয়া আহিল আমাৰ পলিনেশ্যনৰ টাইপছ হৈ গ'ল আমাৰ, এইখিনি গোটেইখিনি মচি দিছোঁ, মই বহুতখিনি ঠাই পাই যাম এতিয়া বুজোৱাৰ কাৰণে। অ'কে, তো এতিয়া আহিলোঁ এজেণ্টছ অফ পলিনেশ্যন। পলিনেশ্যন যিজনে কঢ়ায় তাক কোৱা হয় এজেণ্ট অফ পলিনেশ্যন। চ' এইটো ফুলৰ পৰা, দিছ ইজ এ ফ্লাৱাৰ, this is another flower, another plant. So তো এই প্লান্টৰ পৰা এই প্লান্ট তেওঁলোকে যেহেতু ওচৰা ওচৰি আহিব নোৱাৰে, এজনে খোজকাঢ়িব নোৱাৰে, যিহেতু লৰচৰ কৰিব নোৱাৰে যিহেতু, চ' দিয়াৰ পলেন, ইয়াৰ পলেনটো ইয়াৰ পৰা আহি ইয়াত, নাইবা ইয়াৰ পৰা আহি ইয়াত, নাইবা ইয়াৰ পৰা আহি ইয়াত, চ' কি কৰিব লাগিব, পৰিব লাগিব। এনেকৈ পলেনটো আহি পৰিব লাগিব। তো পলেনটো যেনেকৈ হওক, যে এই যে আহিব লাগিব, যে এই ৰাস্তাটো এইটো আনি দিব কোনে, যিহেতু প্লান্টে লৰচৰ কৰিব নোৱাৰে, চ' পলেনটো আনি দিব যিজনে, তাক কোৱা হ'ব এজেণ্টছ অফ পলিনেশ্যন। তাৰমানে যিয়ে পলিনেশ্যন কৰাই, পলিনেশ্যন যিজনে কৰাই দিয়ে, এই প্লান্টৰ পৰা এন্থাৰ লৈ সেই প্লান্টৰ ষ্টিগমাত গৈ পেলাই দিয়ে, লগাই দিয়ে, যিজনে কৰাই তাক কোৱা হয় এজেণ্টছ বা এজেণ্টছ অফ পলিনেশ্যন। অসমীয়াত কোৱা হয় বাহক, হয়নে নাই, বা অভিকৰ্তা বুলি কোৱা হয়। তো ইয়াত এজেণ্ট অফ পলিনেশ্যন দুই প্ৰকাৰৰ, তোমালোকৰ NCERT কৈ আছে। ওৱান ইজ অজৈৱিক বা এবায়টিক এজেণ্ট, এনাদাৰ ইজ বায়টিক এজেণ্ট। এবায়টিক এজেণ্ট আৰু বায়টিক এজেণ্ট অসমীয়াত কোৱা হৈছে অজৈৱিক আৰু জীৱীয় বাহক। তো ইয়াত এবায়টিক এজেণ্ট মানে যাৰ প্ৰাণ নাই, কিন্তু এওঁলোকে পলিনেশ্যনত ভাগ লয়, জীৱিত নহয় যিবিলাক বস্তু, সেইবিলাক বস্তুৱে পলিনেশ্যন কৰাই দিয়ে, সেইবিলাক বস্তুক কোৱা হয় এবায়টিক এজেণ্ট। আৰু বায়টিক এজেণ্ট যিটো জৈৱীয়, জীৱৰ দ্বাৰা, কোনোবা প্ৰাণী, কোনোবা এটা ইনচেক্ট, কোনোবা এটা বেলেগ বস্তুৰ দ্বাৰা যদি পলিনেশ্যন হৈ যায়, যিটো জীৱিত, সেইটোক বায়টিক এজেণ্ট বুলি কোৱা হয়, হয়নে নাই? এইটো অজৈৱিক এজেণ্ট, যিটো জীৱিত নহয়, দেট ইজ বিনা লাইফ থকা এজেণ্ট, আৰু এইটো লাইফ থকা এজেণ্ট। ঠিক আছে? তো প্ৰথমে এবায়টিক এজেণ্টকেইটা চাই লওঁ। তোমালোকৰ কিতাপত এবায়টিক এজেণ্ট দুটা আলোচনা কৰিছে, ওৱান ইজ ৱাইণ্ড, এনাদাৰ ইজ ৱাটাৰ, বায়ু আৰু পানী। তো ৱাইণ্ড আৰু ৱাটাৰৰ দ্বাৰা পলিনেশ্যন ডেফিনেটলি হয়, দেট ইজ ইণ্টাৰেষ্টিং। তো ৱাইণ্ডৰ দ্বাৰা কি হয়, নৰ্মালি ৱাইণ্ডৰ দ্বাৰা যিটো পলিনেশ্যন হয় তাক কোৱা হয় এনিমোফিলি। তো ৱাইণ্ডৰ দ্বাৰা কি হয়, তাক কোৱা হয় এনিমোফিলি। তো এইবিলাক পৰীক্ষাত এক্সামত আহে যে বতাহৰ দ্বাৰা হোৱা পলিনেশ্যনক কি কোৱা হয়, পৰাগযোগক কি কোৱা হয়। দ্য পলিনেশ্যন ডান বাই এয়াৰ ইজ কল্ড
done by wind is called dash, so that is anemophily. তো ইয়াত ফিলি পাবা, ফিলি যিমান শব্দ আছে সবকেইটা পলিনেশনৰ পলিনেটৰ এজেন্টৰ নামত যিটোৰ দ্বাৰা হয় সেইটো প্ৰক্ৰিয়াৰ নাম পাবা। তো এনিমোফিলি, তো ইয়াত এনিমোফিলি মানে বতাহৰ দ্বাৰা। সো ইয়াত চোৱা এইটো প্লান্টৰ পৰা এইটো প্লান্টত বতাহৰ দ্বাৰা উৰি বতাহৰ দ্বাৰা বতাহে উৰাই লৈ আহিব, ওয়াইন্ডে উৰাই লৈ আহিব, উৰাই আনি ইয়াত পেলাব আৰু তাক কোৱা হ'ব ওয়াইন্ডৰ দ্বাৰা হোৱা পলিনেশ্যন। অসমীয়াত কোৱা হয় ইয়াত বায়ু, হয় না নাই, বায়ুৰ দ্বাৰা হোৱা পলিনেশ্যন। তো এই এনিমোফিলি যিটো বায়ুৰ দ্বাৰা হয় তাতে এই পলেনটো পাতল হয় আৰু পলেনটো কিছুমান পলেনটো বতাহত উৰিবও পাৰে, তাত পাখি আছে পলেনত সৰু সৰু, তোমালোকে দেখিবা কিছুমান, হা। তো পাতল হয় আৰু এইবিলাক যিবিলাক বতাহৰ দ্বাৰা বা জলৰ দ্বাৰা পানীৰ দ্বাৰা যিবিলাক পলিনেশ্যন হয় সেইবিলাক সাধাৰণতে ফুলবিলাক বেছি কালাৰফুল নহয়, হোৱাইট কালাৰ হয়। কাৰণ ফুলবিলাক বেছি কালাৰফুল কেতিয়া হয়, যেতিয়া পলিনেটৰ বা এনিমেলক এট্ৰাক্ট কৰিব লাগে। কিন্তু বতাহকতো এট্ৰাক্ট কৰাৰ দৰকাৰ নাই, বতাহ এনেই বলি থাকে, পানী এনেই বলি থাকে, সেইকাৰণে ফুলবিলাক সাধাৰণতে কি হয়, কালাৰলেছ হয়, হোৱাইট কালাৰ হয়, হয়নে নাই, দেখাত ইমান ভাল নহয় আৰু তাত নেক্টাৰ নাথাকে, মধু নাথাকে। বুজি পাইছা, নেক্টাৰ মানে মধু নাথাকে। তেনেহ'লে কোৱাচোন হোৱাট আর দ্য টু ক্যারেক্টারিস্টিক্স অফ এবায়োটিক এজেন্টে কৰা পলিনেশ্যনৰ ফ্লাৱাৰৰ কি ক্যাৰেক্টাৰ থাকে? ফ্লাৱাৰৰ ক্যাৰেক্টাৰ হ'ল দুটা, এটা হ'ল ফ্লাৱাৰবিলাক কালাৰলেছ হয় আৰু ফ্লাৱাৰবিলাক কোনো ধৰণৰ নেক্টাৰ বা চেণ্ট নাথাকে, হয়নে নাই। আৰু পলেনৰ কি কি ক্যাৰেক্টাৰ আছে? পলেনবিলাক লাইটাৰ হয়, যাতে পলেন বতাহত উৰিব পাৰে, হয়নে নাই। অ'কে, কিছুমান পলেনৰতো ফ্লাইটো থাকে উৰাৰ কাৰণে। ওকে, বুজি পালা। সো একচুৱেলি এই ওয়াইন্ডৰ দ্বাৰা হোৱা যদি এক্সাম্পল বিচাৰা এনিমোফিলিৰ যদি এক্সাম্পল, সো চাৰ্টেন গ্ৰাছেছ, ঘাঁহ, হয়নে নাই, কৰ্ণকোব, কৰ্ণকোব, এইবিলাক চব বতাহৰ দ্বাৰা হয়। কৰ্ণকোব মানে দেখা নাই তোমালোকে, কৰ্ণ এইবিলাক এনেকুৱাকৈ কৰ্ণ এনেকুৱাকৈ চুলি যে উঠায়, কৰ্ণ মানে মাকৈ, হয়নে নাই, মাকৈ। ইয়াতে এইটো মেল ফ্লাৱাৰ, তো ওপৰত এইখিনিত থাকে মেল ফ্লাৱাৰ আৰু তলত এইবিলাক তোমালোকে চুলিৰ নিচিনা যে দেখা মাকৈত থাকে, মাকৈ বুজিছা, মেইজত এনেকুৱা দেখিবা, মেইজৰ আগত এনেকুৱা চুলিৰ নিচিনা থাকে। তো সেই চুলিবিলাক, এইটো চুলি হ'ল ষ্টাইল, এইটো হ'ল ষ্টাইল আৰু এই আগটো হ'ল ষ্টিগমা, বুজি পাইছা। তো সেইবাবে বতাহত কি হৈ থাকে, এই চুলিকেইটা এনেকৈ উৰি থাকে, হয়নে নাই। তো এই চুলিকেইটা উৰি কি কৰে, এয়াৰৰ পৰা পলেন কালেক্ট কৰে। দ্যাট ইজ ইণ্টাৰেষ্টিং। চ' তোমালোকে ভাবিছিলা কি এই চুলিটো কি? চুলিটো একচুৱেলি পাৰ্ট অফ পিষ্টিল। তো এই ষ্টাইল হয় আৰু তাৰ আগটোত ষ্টিগমা। তো পলেন এইটোত লাগি ধৰে, বতাহত উৰি থাকে এনেকৈ, বতাহৰ পৰা এয়াৰৰ পৰা পলেন কালেক্ট কৰে, হয়নে নাই। তো কৰ্ণকোব আৰু গ্ৰাছ মনত ৰাখিবা, দিছ ইজ এক্সাম্পল অফ এনিমোফিলি, বতাহৰ দ্বাৰা হোৱা পলিনেশ্যন। হৈ গ'ল এটা। এনাদাৰ ইজ হাইড্ৰফিলি, পানীৰ দ্বাৰা হোৱা। তো পানীৰ দ্বাৰা হোৱা, এইটো চোৱা, পানীৰ দ্বাৰা হোৱা পলিনেশ্যনক কোৱা হয় হাইড্ৰফিলি। হাইড্ৰ মানে পানী, তো পানীৰ দ্বাৰা হোৱা পলিনেশ্যনক কোৱা হয় হাইড্ৰফিলি। এতিয়া পানীৰ দ্বাৰা কেনেকৈ হয় চোৱা, এইটো হ'ল পানী। তো তোমালোকে কি ভাবিছা? চ' ইয়াতে লোটাছ হ'ব এক্সাম্পল? ন, লোটাছ নহয়, লোটাছত হাইড্ৰফিলি নহয়, লোটাছ ইনচেক্টৰ দ্বাৰা লোটাছত হয়, বতাহৰ দ্বাৰা হয়। গতিকে লোটাছ, লিলি, ৱাটাৰ হাইচিন্থ, পানী মেটেকা, এইবিলাক একোৱে হাইড্ৰফিলিৰ এক্সাম্পল নহয়। হাইড্ৰফিলিৰ যিবিলাক এক্সাম্পল আছে সেইবিলাক তাত বেছি, হাইড্ৰফিলিত বেছি জেনেৰা নাই, অনলি 30 জেনেৰা আছে, বেছি জেনেৰা নাই, খুব কম সংখ্যক প্লান্ট ইয়াতে ৰৈ আছে। তো চবতকৈ ইম্পৰ্টেণ্ট যিটো এক্সাম্পল দিছে তোমালোকৰ কিতাপত, ভেলিছনেৰিয়া আৰু দিছে হাইড্ৰিলা, আৰু এটা সম্ভৱতঃ তোমালোকৰ কিতাপত দিয়া আছে জুষ্টেৰা নেকি আছিল, জুষ্টেৰা এনেকুৱা নাম চাবাচোন। তো ভেলিছনেৰিয়া, হাইড্ৰিলা আৰু জুষ্টেৰা, তিনিটা এক্সাম্পল তোমালোকৰ কিতাপত দিছে। দিজ আৰ দ্য চাম প্লান্ট, ৱাটাৰী প্লান্ট, একুৱাটিক প্লান্ট, যিবিলাকে হাইড্ৰফিলি হয়, কি কৰে, পানীৰ দ্বাৰা পলিনেশ্যন কৰায়। চ' ইয়াতে ভেলিছনেৰিয়া যদি এক্সাম্পল লওঁ, তোমালোকে প্লান্টটো এনেকুৱা দেখিবা। চ' এইটো হ'ল ৱাটাৰ লেভেল আৰু প্লান্টটো মাটিত হয়, ইয়াৰ পৰা এনেকুৱাকৈ গজে, তোমালোকে কিতাপত চাবা। আৰু ইয়াৰ পৰা আহি ইয়াতে ফ্লাৱাৰ হয়, আৰু ইয়াত এইটো হ'ল তাৰ এণ্ড্ৰচিয়াম মেল, ইয়াতে এন্থাৰ আছে, তাৰমানে ইয়াতে পলেন আছে। চোৱা, পানীৰ তলত এন্থাৰ,
এন্থাৰটো এণ্ড্ৰচিয়ামটো পানীৰ তলত, গাইনেচিয়াম পানীৰ একদম লেভেলত। তো পানীৰ কি হয়, পানীৰ ঢেউ হয়, এনেকুৱা ঢেউ উঠে আৰু পানীৰ ঢেউৱে ইয়াৰ পৰা পলেন যায়, পলেন গৈ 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 ইয়াত পলিনেশ্যন কৰাই দিয়ে। চ' দিছ ইজ দ্য এক্সাম্পল অফ ভেলিছনেৰিয়া। ভেলিছনেৰিয়া কি হয়, এন্থাৰ পানীৰ তলত থাকে আৰু তাৰ গাইনেচিয়াম কি থাকে, ফিমেল ফ্লাৱাৰটো ওপৰত থাকে আৰু পানীৰ হোত কাৰেণ্টে কি কৰে, পলেনবিলাক লৈ তাতে পলিনেশ্যন কৰাই দিয়ে। দিছ ইজ দ্য এক্সাম্পল অফ ভেলিছনেৰিয়া। কিন্তু যেনেকুৱা জুষ্টেৰাত কি হয় উল্টা, জুষ্টেৰাত এন্থাৰ পানীৰ লেভেলত কিন্তু ইয়াৰ ফ্লাৱাৰ তলত, ফিমেল পাৰ্ট তলত, মেল ওপৰত। কিন্তু তথাপিও পানীৰ কাৰেণ্টে কি কৰে, ইয়াৰ পৰা পলেন আনি কি কৰে, ইয়াৰ ফ্লাৱাৰৰ গাইনেচিয়ামত দি দিয়ে। বুজি পাইছে তো? তো যিয়েই হওক, জুষ্টেৰা বা ভেলিছনেৰিয়াই হওক, so these are the example of some watery aquatic plant. They actually use the method of hydrophily for pollination. তো তেওঁলোকে পানীৰ দ্বাৰাহে পলিনেশ্যন কৰায়। So here lotus is not example. Lotus, lily or water hyacinth are not the example of হাইড্ৰফিলি। চ' নিটত আহিছিল যে লোটাছ, লিলি, ৱাটাৰ হাইচিন্থ এইবিলাক হাইড্ৰফিলি নেকি? ন', হাইড্ৰফিলি হ'বলৈ হ'লে এই তিনিটাৰ ভিতৰত এটা এক্সাম্পলত আহিব, ভেলিছনেৰিয়া আহিব পাৰে, হাইড্ৰিলা আহিব পাৰে, জুষ্টেৰা আহিব পাৰে। ঠিক আছে, এইবিলাক চাই ল'বা তোমালোকে। বুজি পালা? অ'কে, গুড। তো পলিনেশ্যনৰ আমি এবায়'টিক এজেণ্টৰ বিষয়ে জানি ল'লোঁ। নাও দ্য বায়'টিক এজেণ্ট, তাৰমানে যিটো এজেণ্ট জীৱীয়, তাৰমানে প্ৰাণ আছে, এনিমেল হয়, চাৰ্টেন অৰ্গেনিজম হয়, যিটো কি কৰিব, পলিনেশ্যনত হেল্প কৰিব, তাৰ চবকেইটা বায়'টিক এজেণ্টৰ ভিতৰত আছে। জীৱীয়, যাৰ লাইফ আছে, প্ৰাণ আছে, নহয় এবায়'টিক নহয়, বায়'টিক। ঠিক আছে, অ'কে। তো তাতে তোমালোকে ইয়াত কিছুমান নাম তোমালোকে দেখা পাইছা। তোমালোকৰ NCERT-ত আছে ইনচেক্টে পলিনেশ্যন কৰে, যেনেকুৱা বিয়ে পলিনেশ্যন কৰে, কিছুমান এয়াৰবৰিয়াল ৰডেণ্টে কৰে। এয়াৰবৰিয়াল ৰডেণ্ট মানে গছত থকা এন্দুৰ, কিছুমান ট্ৰী মাংকিয়ে কৰে, যিবিলাক গছত থাকে কিছুমান মাংকি, সেইবিলাকে কৰে, ৰেপটাইলে কৰে। চ' এইবিলাক চব এক্সাম্পল তোমালোকৰ কিতাপত দিয়া আছে। তো তাৰ পিছৰ পৰা কিছুমান সেনেকুৱা বস্তু মই ইয়াতে লিষ্টেড কৰি লৈছোঁ। চ' ইয়াৰ লিষ্টৰ পৰা কিছুমান কথা আকৌ বৰ্ডত আহিছিলোঁ। তো বৰ্ডত অহা মানে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল বৰ্ডত অহা কিছুমান শ্বৰ্ট কুৱেশ্যন ইয়াতে কেতিয়াবা আহে। তো সেইকাৰণে মই লিষ্টেড কৰি লৈছোঁ যাতে তোমালোকৰ কাৰণে সুবিধা হয়। চ' যিকেইটা এক্সাম্পল মই দিছোঁ, দিজ আৰ দ্য এক্সাম্পল অফ বায়'টিক এজেণ্ট। চ' ইয়াতে বায়'টিক এজেণ্ট ইনচেক্ট, বাৰ্ডছ, স্নেইলছ, এনিমেলছ, বেটছ, স্নেক্স, এণ্টছ, এইবিলাক মই লিষ্টেড কৰিছোঁ। ইয়াতে তোমালোকৰ অকল এটাই তাৰ কি দিয়া আছে ডিটেইলছ, সেইটো হ'ল ইনচেক্ট। ইনচেক্ট মানে পোক পতংগ। ইনচেক্টৰ এক্সাম্পল কি? যেনেকুৱা বিছ এইবিলাক হ'ল ইনচেক্ট, যেনেকুৱা এণ্ট এইবিলাক ইনচেক্ট। তো বিছ, এণ্টছ, গ্ৰাছ হোপাৰ এইবিলাক যিবিলাক বাটাৰফ্লাই এইবিলাক চব ইনচেক্ট। তো ইনচেক্টৰ দ্বাৰা যদি পলিনেশ্যন কৰা হয়, তো সেই পলিনেশ্যনক কোৱা হ'ব এণ্টমোফিলি। তো এইটো বৰ্ডৰ কাৰণে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন যে পলিনেশ্যন ডান বাই ইনচেক্ট ইজ কল্ড এণ্টমোফিলি। কি ফিলি? এণ্টমোফিলি। তো এণ্টমোলজি যেনেকুৱা আছে মানে ইনচেক্টৰ ওপৰত ষ্টাডি, তো এণ্টমোফিলি মানে ইনচেক্টৰ দ্বাৰা হোৱা পলিনেশ্যন। যেনেকুৱা বিৰ পলিনেশ্যনক কি কোৱা হ'ব? এণ্টমোফিলি কোৱা হ'ব। তো কুৱেশ্যন দি দিব পাৰে, দ্য পলিনেশ্যন ডান বাই বিজ ইজ কল্ড ডেছ। তো কি? এণ্টমোফিলি। বুজি পাইছে না? চ' হোৱাট ইজ কল্ড দ্য পলিনেশ্যন ডান বাই বিজ? তো বিজো আহিব পাৰে, ইনচেক্টো আহিব পাৰে। তো ইনচেক্ট আহক, বি আহক, চবৰে এনচাৰ হ'ব এণ্টমোফিলি, হয়নে নাই? তো বাৰ্ডছ, চৰাইৰ দ্বাৰা। চ' চৰাইৰ দ্বাৰা যদি পলিনেশ্যন হয়, যেনেকুৱা হামিং বাৰ্ডছ কিছুমান আছে, হামিং বাৰ্ডছ সৰু, পৃথিৱীৰ আটাইতকৈ স্মলেষ্ট বাৰ্ড। তো হামিং বাৰ্ডে পলিনেশ্যন কৰাই দিয়ে। তো হামিং বাৰ্ডে এই যে বাৰ্ডছৰ দ্বাৰা যদি পলিনেশ্যন হয়, তাক কোৱা হয় অৰ্নিথোফিলি। কি ফিলি? অৰ্নিথোফিলি। যেনেকুৱা অৰ্নিথলজি আছে, যেনেকুৱা বাৰ্ড চৰাইৰ বিষয়ে ষ্টাডি কৰা, ঠিক তেনেকুৱা অৰ্নিথোফিলি মানে বাৰ্ডে যদি পলিনেশ্যন কৰাই দিয়ে তেনেহ'লে তাক কোৱা হয় অৰ্নিথোফিলি। স্নেইলছ, এইটো বৰ্ডত আহিছিল, বুজি পাইছে নাই? দ্য পলিনেশ্যন হোৱাট ইজ কল্ড দ্য পলিনেশ্যন ডান বাই স্নেইল ইজ কল্ড ডেছ। তো কিয়া আয়া থা? স্নেইল মানে শামুক। তো শামুকৰ দ্বাৰা যদি পলিনেশ্যন হয় তেনেহ'লে তাক কোৱা হয় মেলেকোফিলি। কি ফিলি? মেলেকোফিলি। তো দেখা পাইছেনে শব্দবিলাক তাতে? মেলেকোফিলি, মেলেকোফিলি। বৰ্ডৰ লাষ্টত গুচি গৈছে তো
সেইকাৰণে দেখা নাযায় তো অৰ্নিথোফিলি হল বাৰ্ড আৰু মেলেকোফিলি হল স্নেইলছ এনিমেল হল জুফিলি এনিমেলৰ দ্বাৰা যদি হয় তেনেহলে হ'ব জুফিলি জু যেনেকুৱা তোমালোকে চিৰিয়াখানা ব্যাটছৰ দ্বাৰা যদি হয় চিৰপটেৰফিলি তো চিৰপটেৰ মই ইয়াতে লিখি দিছোঁ কাৰণ তাতে দেখা নাযায় বেছি চিৰপটেৰফিলি প্ৰাণীটো হ'ল জুফিলি এইবিলাক শব্দবিলাক মুখস্থ কৰিবা তোমালোকৰ নিটৰ কাৰণে বহুত উপকাৰ হ'ব প্লাছ তোমালোকৰ বৰ্ডতো কোশ্চেন কেতিয়াবা শৰ্ট কোশ্চেন আহা দেখা যায় তো ঠিক আছে চিৰপটেৰফিলি মানে ব্যাটছৰ দ্বাৰা স্নেকৰ দ্বাৰা হ'ল অফিঅফিলি এইটো ইম্পৰ্টেণ্ট ইমান নহয় অফিঅফিলি ৰেপটাইল হয় স্নেক তো ৰেপটাইলৰ দ্বাৰা হ'লে অফিঅফিলি বা ৰেপটাইলৰ পৰা হোৱা বুলি কোৱা হয় আৰু এণ্টছ পৰুৱাৰ দ্বাৰা কোৱা হয় ইয়াক কোৱা হয় মাইৰমেকোফিলি তো মাইৰমেকোফিলি ইজ নট এ ইম্পৰ্টেণ্ট এণ্টছ যদিও আহে তোমালোকে এণ্টমোফিলি লিখিলেও হৈ যায় কিন্তু মাইৰমেকোফিলি ইজ এ স্পেচিয়েল ৱাৰ্ড ইউজড ইন দ্য কেছ অফ এণ্টছ ৱেন এক্ট এজ এ পলিনেটৰ ঠিক আছে তো ইয়াতে শব্দবিলাক তেনেহ'লে আকৌ মই ৰিভিজন দি দিছোঁ পলিনেশ্যন ডান বাই ইনচেক্ট ইজ কল এণ্টমোফিলি পলিনেশ্যন ডান বাই বাৰ্ডছ ইজ কল অৰ্নিথোফিলি পলিনেশ্যন ডান বাই স্নেইলছ কল মেলেকোফিলি পলিনেশ্যন ডান বাই এনিমেল কল জুফিলি পলিনেশ্যন ডান বাই ব্যাটছ ইজ কল চিৰপটেৰফিলি পলিনেশ্যন ডান বাই স্নেকছ ইজ কল অফিঅফিলি পলিনেশ্যন ডান বাই এণ্টছ ইজ কল মাইৰমেকোফিলি মনত থাকিব এইকেইটা মুখস্থ কৰি ল'বা নিটৰ কাৰণে ইম্পৰ্টেণ্ট এজ ৱেল এজ বৰ্ডৰ কাৰণে 1 মাৰ্কৰ কাৰণে ইম্পৰ্টেণ্ট আৰু ইয়াত বৰ্ডত মেলেকোফিলি আহিছিল ইনচেক্ট আহিছিল এইবিলাক চাই ল'বা তোমালোকে ঠিক আছে তো আজিৰ টপিকটো কেনেকুৱা লাগিল সৰু টপিক কিন্তু বহুত ইনফৰ্মেশ্যন আছে বহুত ইম্পৰ্টেণ্ট কথা কৈছোঁ চ' কথাবিলাকৰ যদি তোমালোকে মনত ৰাখিব পাৰা ডেফিনেটলি ইয়াৰ পৰা এটা বৰ্ড কুৱেশ্যন হ'ব পাৰে চ' তোমালোকে চাবা কুৱেশ্যন কিজানি আহিছেও ইয়াৰ পৰা বৰ্ড কুৱেশ্যন যে what is called pollination describe the different types of pollination ইয়াৰ বৰ্ড কুৱেশ্যন হ'ব পাৰে নাইবা ইয়াৰ পৰা শৰ্ট কুৱেশ্যন আহিব পাৰে চ' তোমালোকে the difference between abiotic and biotic factors what are the types of pollination autogamy gynetogamy xenogamy এইবিলাক আহিব পাৰে চ' ইয়াৰ পৰা যিকোনো এটা কুৱেশ্যন হ'ব পাৰে মইতো জানো এনেকুৱা লাগি আছে যে ইয়াৰ পৰা কুৱেশ্যন এটা হ'বই চ' আশা কৰোঁ তোমালোকে উপকৃত হৈ আছা মোৰ ভিডিঅ'ৰ পৰা আৰু যদি সঁচাকৈ তোমালোকে উপকৃত হৈ আছা ভিডিঅ'বিলাক বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা তোমালোকে লাইক কৰিবা কমেণ্ট কিয় নকৰা থেংক ইউ গুড ইভিনিং এভৰিৱান বাই বাই